নমস্কাৰ, মই দিগাঙ্গনা বৰা। আজি এটা শ্বুট কৰিছোঁ আৰু শ্বুটটো কৰি আছোঁ মানসদাৰ ষ্টুডিঅ'ত। কিন্তু শ্বুটটো মানসদাৰ নহয়, মানসদাৰ ষ্টুডেণ্টৰ য়াস্মিন, তেখেতে মেকআপ কৰিছে মোক ইমান সুন্দৰকৈ, মোৰ খুব বেছি ভাল লাগিছে। এটা ব্ৰাইডেল লুক দিছে, আৰু যদিও আপোনালোকে মোক সদায় দেখি থাকে, হয়তো আপোনালোকে আজি মোক অলপ ডিফাৰেণ্ট দেখিব বুলি মই আশা কৰিছোঁ। তেখেতে খুব বেছি ভাল কাম কৰিছে আৰু আগুৱাই যাওক। যদি আপোনালোকে তেখেতৰ কাম ভাল পাইছে তেনেহ'লে আপোনালোকে যোগাযোগ কৰিব পাৰে। তেখেতৰ কণ্টেক্ট নাম্বাৰটো মই দি দিম, আৰু লগতে ফেচবুক আৰু ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিব পাৰে। মেকআপ আৰ্টিষ্ট য়াস্মিন বুলি আছে। আৰু লগতে মই মানসদাৰ কথা ক'বই লাগিব, কাৰণ মানসদা হৈছে এখেতসকলৰ গুৰু আৰু তেখেতে হৈছে এই ষ্টুডিঅ'টোৰ অ'নাৰ। আৰু যদি আপোনালোকে বিচাৰে মেকআপ শিকিব, এনেধৰণৰ লুক ক্ৰিয়েট কৰিব, নিজে শিকি বুজি জানিবলৈ, তেনেহ'লে তেখেতক যোগাযোগ কৰিব পাৰে। খুব ভালকৈ শিকাব বুলি মই আপোনালোকক চিয়'ৰকৈ ক'ব পাৰোঁ, কাৰণ তেখেতৰ কাম খুবেই ভাল লাগে আমাৰ, মোৰতো বহুত বেছি প্ৰিয়। আৰু যদি আপোনালোকেও বিচাৰে তেনেহ'লে তেওঁক যোগাযোগ কৰক, আৰু মেকআপ শিকিব বুলি মই আশা কৰিছোঁ। ধন্যবাদ।